বৰা অসমৰ এজন প্ৰবন্ধকাৰ, বৈয়াকৰণিক, শিক্ষাবিদ আৰু আইনী বিশেষজ্ঞ। 1860 চনত গুৱাহাটীৰ ভৰলুমুখত সত্যনাথ বৰাৰ জন্ম হয়। তেখেতৰ পিতৃ আছিল দয়ানাথ বৰা আৰু মাতৃ অময়া। সৰুতেই পিতৃ মাতৃ বিয়োগ হোৱাৰ পিছত তেখেতক আইতাক সূৰ্য বৰবৰাণীয়ে ডাঙৰ দীঘল কৰে। গুৱাহাটীতেই তেখেতে স্কুলীয়া শিক্ষা লাভ কৰে। হাইস্কুলত 2 বছৰমান পঢ়াৰ পিছত তেখেতৰ বুঢ়ীমাকৰ মৃত্যু হয়। পিছত দদায়েক সোণাৰাম বৰাই তেওঁক স্কুলত ভৰ্তি কৰায় দিয়ে। 1881 চনত তেখেতে দ্বিতীয় বিভাগত এণ্ট্ৰেন্স পৰীক্ষাত উত্তীৰ্ণ হয় আৰু উচ্চ শিক্ষাৰ বাবে কলিকতালৈ যায়। তাৰ চিটি কলেজৰ পৰা তেখেতে এফ এ পৰীক্ষাত উত্তীৰ্ণ হয়। তাৰপিছত 1886 চনত তেখেত বি এ আৰু 1889 চনত আইন পৰীক্ষাত উত্তীৰ্ণ হয়। শিক্ষা শেষ কৰি সত্যনাথ বৰাদেৱ গুৱাহাটীলৈ উভতি আহে আৰু ওকালতি আৰম্ভ কৰে। এই সময়ছোৱাত তেখেতে গুৱাহাটীৰ আৰ্ল কলেজত অধ্যাপনা কৰিবলৈ লয়। একে সময়তে তেখেতে কটন কলেজত অসমীয়া বিভাগৰ অধ্যাপনাও আৰম্ভ কৰে। গুৱাহাটীত ওকালতি ব্যৱসায় আৰম্ভ কৰা তেখেতেই প্ৰথম অসমীয়া। কলিকতাত থাকোঁতেই জোনাকী আলোচনীৰ জৰিয়তে তেখেতে অসমীয়া ভাষা সাহিত্যলৈ বৰঙণি আগবঢ়াইছিল। 1882 চনত সত্যনাথ বৰাৰ প্ৰথম গ্ৰন্থ 28টা গীতৰ সংকলন গীতাৱলী প্ৰকাশিত হয়। আধুনিক অসমীয়া ভাষাত ৰচিত এইখনেই প্ৰথম গীতৰ পুথি। ইয়াৰ পিছত তেখেতে কামৰূপীয়া গীত নামৰ আন এখন পুথিও প্ৰকাশ কৰে। তেখেতৰ ৰচিত আন আন গ্ৰন্থসমূহ হ'ল সাহিত্য বিচাৰ, আকাশ ৰহস্য, সাৰথি, বহল ব্যাকৰণ, কেন্দ্ৰসভা, চিন্তাকলি আদি। সত্যনাথ বৰাদেৱৰ তৃতীয় গ্ৰন্থ সাহিত্য বিচাৰক সাহিত্যকলা সম্পৰ্কে আলোচনা কৰা প্ৰথম অসমীয়া গ্ৰন্থ আখ্যা দিয়া হয়। তেখেতৰ চতুৰ্থ গ্ৰন্থ সাৰথি হৈছে 34টা চিন্তাগধুৰ প্ৰবন্ধৰ সংকলন। ডক্টৰ মহেশ্বৰ নেওগদেৱে সাৰথিৰ বিষয়ে কৈছিল, বেকনৰ আৰ্হিৰ জ্ঞানদায়ক প্ৰবন্ধ আৰু বেকনৰ দৰেই প্ৰবাদ বাক্যৰ তুল্য সূক্ষ্ম বাক্যই সাৰথিক মূল্যৱান সম্পদ কৰি তুলিছে। ডক্টৰ সত্যেন্দ্ৰনাথ শৰ্মায়ো সত্যনাথ বৰাৰ লিখনশৈলীক বেকন বা চেমুৱেল স্মাইলছৰ লগত তুলনা কৰিছে। সত্যনাথ বৰাদেৱৰ আকাশ ৰহস্য এখন বিজ্ঞান বিষয়ক পুথি। কেন্দ্ৰসভাত অসমীয়া সমাজত প্ৰচলিত কিছুমান ৰীতি নীতি, কুসংস্কাৰ আদি আঙুলিয়াই দিয়া হৈছে। অসমীয়া ভাষাৰ ব্যাকৰণ সম্পৰ্কে লিখা বহল ব্যাকৰণ সত্যনাথ বৰাৰ আন এক সাহিত্যিক কীৰ্তি। 1925 চনৰ 13 ডিচেম্বৰত সত্যনাথ বৰাৰ মৃত্যু হয়।